হেল্ল' বন্ধুসকল, গৰমত ঘামি ঘামি আহিছিলোঁ। আজি আমি উপসৰ্গৰ নামৰ যিখন নতুন অসমীয়া চিনেমা ওলাইছে সেইখন চাবৰ কাৰণে আমি আহিছিলোঁ এখন আলাৰ চিনেমাছ গুৱাহাটী এয়াৰপৰ্টৰ ওচৰত। কিন্তু দুৰ্ভাগ্যজনক কথা যে 3:30 যিটো শ্ব' আছিলে সেইটো শ্ব' চাবৰ কাৰণে মাত্ৰ আমি 3 অডিয়েঞ্চ হ'লোঁ। মিনিমাম 6 অডিয়েঞ্চ লাগে বোলে, সেইকাৰণে শ্ব'টো আজি কেঞ্চেল হ'ল। আৰু আমি জনামতে মাত্ৰ দেওবাৰে এটা শ্ব' হৈছে, তাৰপিছৰ পৰা এখন চিনেমা এটাও শ্ব' হোৱা নাই, দৰ্শক নাই কাৰণে খুব বেয়া লাগিলে। আজি আহি আকৌ উভতি যাবলগীয়া হ'ল। কিন্তু আৰু এটা আচৰিত কথা যে এইখন চিনেমাৰ কোনো পষ্টাৰেই হলটোৰ সন্মুখত নাই। আপোনালোকে দেখিছে এক ভিলেইনখন চলি আছে, সেইখনৰ পষ্টাৰ আছে। তাৰপিছত বুলু ফিল্ম যিখন আহিব সেইখনৰ পষ্টাৰ আছে। আৰু খং বুলি এখন আৰু এখন চিনেমা যিখন মই শুনাই নাই আজিলৈকে, 5 ৰিলিজ হ'ব, সেইখনৰ পষ্টাৰ আছে সৰুকৈ। কিন্তু উপসৰ্গৰ চিনেমাখনৰ পষ্টাৰে অহা নাই। যিসকল কৰ্মচাৰী আছিলে তাত তেওঁলোকক সোধা পোছা কৰোঁতে তেওঁলোকে বিচাৰিলে নাপালে। তেওঁলোকৰ মতে পষ্টাৰ দিয়াই নাই বা সৰু পষ্টাৰ এখন আহিছিলে নেকি, সেইটোক লৈ তেওঁলোকে ভালকৈ কথাটো নাজানে। গতিকে বৰ আক্ষেপৰ কথা যে এখন অসমীয়া চিনেমা চাব আহিলোঁ। ইয়াৰ আগতে ইয়ালৈ আহিছোঁ চাবলৈ, লোকেল উৎপাত চলিছিলে, এমুঠি পুঠি চলিছে ভালকৈ, সেইকেইখনে ভাল দৰ্শকে পাইছিলে। কিন্তু উপসৰ্গখন চাবলৈ মানুহ অহা নাই, খুব সম্ভৱ পাব্লিচিটিও ইমান নাপালে, আৰু পষ্টাৰ এখনে নাই, মানুহে কেনেকৈ গম পাব যে এখন চিনেমা চলি আছে। গতিকে নাজানো ভুল কাৰ, কিন্তু জাষ্ট কথাটো জনালোঁ আৰু।